So welcome back to my second channel Candy Vlog guys. Here is to aaj amar ki hoyse janen na tor bapra lagu dekhai je apnalok mane love lagi jabo jitu to apnalok dekhai ajikali amar botoner to ei karone amar bhai ki bole apnalok janen na so ei amar gosore pura tenga tenga am dosto mae kati prothom hu pani phijai thoriche phijwa howar pichot ene ku ata botolot nimok di ene ko zakuri kene nimok hot di thoriche aru dosto amar ar gotte khine mile amar dozwa ma nam ase reaction dosto ane ene agote hori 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 ene ko hoye ro 3000 mana am ase gotte khine mile agote 3000 mana sel reaction setia lagi bosta dosto so pa ki mozai ene kalau lor wadi wata ni mo kene gutte hili je lagi zamana to itu to ta korisa itu to ta korisa au dusto ai video tu arambo koru dusto mo ene ko rodot di thuri so dusto mane au na ka kati khui kene cha ni mo kti amne rodot di barusto zon serusto mane rodot di barusto ene ko kalam ga tu video musun petlong tu ulta ka bendula kalau dok hawai kita ulta balta balta kayak ini bubul agus tu mana amor salman mana bubul bener sih apa nol kan mana nibo ibor tu cak asal kena kau mana bola gula kapun nol kau gahang bubul ag nekik koi terus tu mana apa nol kau mana mana video bener mai mana am kati sih mur putuk ke macam aja tu ayu mobile tu sasaran dia sih হালধি দিছো হালধি দি ৰদত শুকাই ধৰিছো এতিয়া আমি মছলা জলকীয়ালি তেল দি পুৰা আচাৰ বনাম দোস্ত মানে মোটামুটি এই আমটো নিমখতে দি দিয়া আছিল দিয়ক যেতিয়া আমি ৰদত শুকাওঁ যে ৰদত শুকাব দিওঁ তেতিয়া দিব ইয়াতে হালধি দোস্ত আৰু দোস্ত মোটামুটি দুদিনে দিলোঁ দিয়ক ৰদত এই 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 কিছিল কেতিয়াবা বৰষুণ দিয়া orang borokun sih lah ab borokun itu ya rodi ya sih dokter itu ya amitel nimo ini lagi itu asal gunam buat dari bahaya bolak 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 dosto ya dosto mana es dapat di toh dia dia sih dosto mana ab apa lo kok mau balik ke dia hari ini dokter back ke mana di rod back back ke mana di hari ini sok dapat আমি কিনি কি মজা না শক না রস্ত কি মজা বলে কোশো না আমার গাছরে আম এইখিনি আম খাই রস্ত কি সোৱাদ লাগিব যেতিয়া আচার বনাম দোস্ত আপোনালোক এবাৰ বনাই যাব যে মছলা দিব লাগিব শুন চাওক এয়া হল আমার মানে মছলা যিখিনি আমার আর আমার দিব লাগিব প্রথম আনিছো ও আমার শুকান জলকীয়া আছে তাৰে পাছত জিৰা আছে তাৰে পাছত এইবিলাক আছে আৰু আৰু এইটো হ'ল চব গুটি চাওক চাওক দোস্ত মানে ইয়াতে মছলা চছলা দিয়ে থাকে ন আৰু এইটো জালুক মানে মই বাৰু ইমান ইমান ভালকৈ নামটো নাজানো জালুক খালে বোলে মুখখন অলপ জ্বালা জ্বালাই কাৰণ এতিয়া খায়ে চাওঁ দিয়ক নাকি দোস্ত খাই গুণটো খোৱা খোৱাত লাগে এইবিলাক সেই দোস্ত এই গোটেইখিনি একদম এটা মানে মিক্স
di rosto itu ambil di bawah lagi boh. Sana pernah lo kayak itu sak amos am asarut aru ten nimok hei bilang di bawah lagi baru rosto rosto ini kena kau di bawah lagi aku nggak apa nana kau manis rosto ini kena lahir garam kau di mixit botim egam didim asarut rosto saya mau video dulu rosto একদম সম্পূর্ণ একদম হে কলকে চাই দিব কেনেকৈ এটা আছেৰ বনাই আমাৰ এয়া মছলা আমি মিক্সিত খুন্দা হৈ গ'ল আৰু এয়া হ'ল ৰেড চিলি চক ৰেড চিলি আপোনালোকে যিমান খাই অলপ দিব পাৰে বেছি দিব পাৰে মানে কালাৰটো মজা হয় আৰু আজিকালি অনুপম তেলত দাম বহুত নাই সেইকাৰণে অলপ দিছোঁ পুৰা 220 টকা হৈ গৈছে ইমান দাম সেইকাৰণে অলপ অলপকৈ দিছোঁ অনুপম তেল অলপ দিছোঁ বেছি দিয়া নাই দোস্তো এইখিনি দিম আমি ইয়াতে আচাৰত এয়া আমখিনি যে আপোনালোকক দেখাইছিলোঁ দোস্ত আমখিনি যে আপোনালোকক দেখাই দেখাইছিলোঁ তাতে দিম আমি দোস্ত এয়া চাওক আপোনালোকক যে মই দেখাইছিলোঁ আমখিনি সেয়া এটা হৈ গ'ল আচাৰ চাওক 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 দোস্ত মানে ইয়াতে আমি মছলা তেল চেল সকলো মিহলি হ'ম আৰু দোস্ত গোন্ধটো পূৰা ধুনীয়া গোন্ধ হৈছে আৰু এইখিনি দি প্ৰথম এনেকৈ আপোনালোকক মই পেক মাৰি দি দিয়া দেখাই চাওক দোস্ত শুন এয়া পেক কেমেৰা দি আমাৰ আচাৰখিনি আৰু দোস্ত আপোনালোকক যে দেখাইছিলোঁ এই আচাৰখিনি আৰু এই লল বন্ধৰ পৰিস্থিতিনে আৰু আপোনালোকে কি কৰিব আচাৰখিনি আপোনালোকৰ ভৱনত ক্লিক ক্লিয়াৰ হৈ গ'ল হোৱাৰ পিছত আপোনালোকে তিনিদিনমান ৰ'দত দিব এটা সব একদম ধুনীয়া এটা বটলত তাৰে পাছত দোস্ত এক কাঁহী ভাতৰ লগত আপোনালোকে এক টুকুৰা চাপোৰা মাৰি দিব আৰু আপোনালোকে এক কাঁহী ভাত লওক নিমখ তেল লৈ জি লৈ লওক এক টুকুৰ আমৰ চাউল লৈ লওক তাৰে পাছত আপোনালোকে যেনেকৈ মন যায় অলপে লওক বেছিকৈ লওক পূৰা মাৰি দিয়ক এক কাঁহী ভাত পূৰা পেটলৈ গুচি যাব দোস্ত সেই দোস্ত আমি মানে আমৰ আচাৰখিনি ভৰাই দিলোঁ চাক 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 এই হ'ল আচাৰ চক নাই দেখাতে কি ধুনীয়া খাব তেনেকুৱা লাগিব দোস্ত চাওক এইটো এটা বটৰ ফুল ভৰালোঁ এইটো এটা ভৰালোঁ দোস্ত আচাৰখিনি চাওক আমাৰ আপোনালোকে একবাৰ একবাৰ ঘৰত বনাই খাব ন ঘৰত বনোৱা আচাৰটো বহুতেই সোৱাদ হয় দোস্ত আমৰ চাহটোৰ লগতে ভিডিঅ'টো আজি সমাপ্ত কৰোঁ আজি আমাৰ চাহ ভিডিঅ'টো চাই লাইক কৰক শ্বেয়াৰ কৰক লগতে আমাৰ চেনেলটো চাবস্ক্ৰাইব কৰক বাই বাই দোস্ত বাই বাই মানে এই কথা এই বুবুয়ামে আৰু আপোনালোকক যে আচাৰ খাই ঘৰত বনাব তেল নিমখ সেইবিলাক দি আজি নাজানে আমাৰ ঘৰলৈ আহিব দি পঠাম দিয়ক দোস্ত বাই বাই